হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ টুডে লেটেষ্ট প্ৰাইভেট জবছ ভেকেঞ্চি প্ৰাইভেট জব ইন আছাম 2026 অনলাইন এপ্লাই। তো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট মুকলি কৰা হৈছে। যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কেইজেন একাডেমি ঢকুৱাখানা ৰিক্ৰুইটমেণ্ট 2026। তো পোষ্টটো মুকলি কৰা হৈছে কাইজেন একাডেমি ফালৰ পৰা ঢকুৱাখানা লোকেশ্যনত। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ইংলিছ টিচাৰৰ বিভাগত। টোটেল 2টা পোষ্ট মুকলি কৰিছে এই বিভাগত। ছেকেণ্ড পোষ্টটো আছে ফিজিক্স টিচাৰ, 2টা পোষ্ট মুকলি কৰা হৈছে। কেমেষ্ট্ৰি টিচাৰৰ বিভাগত 2টা পোষ্ট, আছামিজ টিচাৰত 2টা, মেথেমেটিক্সত 2টা, কম্পিউটাৰ টিচাৰত 2টা। তো টোটেল এইখিনি পোষ্ট মুকলি কৰা হৈছে শিক্ষকৰ বিভাগত। আৰু এই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক চেলাৰীটো দিয়া হ'ব 12,000 পৰা 25,000 টকা প্ৰতি মাহে দৰমহা। তো এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী আপোনালোকে পাই যাব জবকেইটা কৰাৰ বাবদ। ডিপেণ্ডিং অন মেৰিট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ এণ্ড পাৰফৰ্মেঞ্চ ইন দ্য চিলেকশ্যন প্ৰচেছ। তো আপোনালোকৰ যিটো চিলেকশ্যন প্ৰচেছ, সেই প্ৰচেছটোত আপোনালোকৰ ডিপেণ্ড কৰা হ'ব মেৰিট লিষ্টত যিসকলৰ নাম আহিব তেওঁলোকক চিলেক্ট কৰা হ'ব। ইয়াৰ লগতে কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ আৰু পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি আপোনালোকক চিলেকশ্যন কৰা হ'ব। এজ লিমিট 25 পৰা 50 বছৰলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। শিক্ষাগত অৰ্হতা কোৱালিফিকেশ্যন মানে যি এই পোষ্টসমূহৰ কাৰণে প্ৰতিটো পোষ্টৰ কাৰণে বেলেগ বেলেগ শিক্ষাগত অৰ্হতা লাগিব। তো ইয়াতে গোটেইখিনি মেনশ্যন কৰি দিয়া হৈছে। প্ৰথমৰ যিটো পোষ্ট আছিলে ইংলিছ টিচাৰ, এই পোষ্টটোৰ কাৰণে ইংলিছত MA কৰা কেণ্ডিডেট বিচৰা হৈছে মেণ্ডেটৰী। তো যিকেইটা পোষ্ট আপোনালোকে ইয়াতে মুকলি কৰা হৈছে যিকেইটা পোষ্ট, আৰু তাৰ কাৰণে যিখিনি শিক্ষাগত অৰ্হতা লাগিব গোটেইখিনি ইয়াতে বাধ্যতামূলক। এই শিক্ষাগত অৰ্হতাখিনি থাকিবই লাগিব। যিসকলৰ আছে তেওঁলোকেহে পোষ্টটোৰ কাৰণে আবেদন কৰিব, নথকাসকলে আবেদন নকৰিব। ছেকেণ্ড যোনটো ফিজিক্স টিচাৰৰ পোষ্ট আছে, এই পোষ্টটোৰ কাৰণে ফিজিক্সত MSc কৰা কেণ্ডিডেট বিচৰা হৈছে। তাৰপিছতে কেমেষ্ট্ৰি টিচাৰৰ কাৰণে কেমেষ্ট্ৰিত MSc কৰা কেণ্ডিডেট বিচাৰিছে। আৰু আছামিজ টিচাৰৰ কাৰণে অসমীয়াত MA কৰা কেণ্ডিডেট বিচৰা হৈছে। মেথেমেটিক্স টিচাৰৰ কাৰণে মেথেমেটিক্সত MSc কৰা বিচাৰিছে। আৰু কম্পিউটাৰ টিচাৰৰ কাৰণে BCA MCA কৰা কেণ্ডিডেট বিচৰা হৈছে। আদাৰ ক্ৰাইটেৰিয়াসমূহ হৈছে কেণ্ডিডেট উইথ অৰ উইদাউট DLED BEd ডিগ্ৰী মে এপ্লাই। তো যিজন কেণ্ডিডেট তেওঁ DLED BEd কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব আৰু নকৰাসকলেও আবেদন কৰিব পাৰিব। ফ্ৰেছাৰৰ ৱেলকাম। তো যিসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলে প্ৰিফাৰেঞ্চ পাই যাব। এপ্লিকেশ্যন ফিজটো নীল। ইয়াতে জবকেইটা আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। তো যিসকল ইণ্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত ৰিজিউম বা CV চেণ্ড কৰিব তাতে আপোনালোকৰ ছাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰি দিবলৈ একেবাৰে নেপাহৰিব। লাষ্ট ডেট দিয়া হৈছে 25 জুনলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শংকৰদেৱ শিক্ষা নিকেতন গহপুৰ ৰিক্ৰুইটমেণ্ট। গহপুৰত থকা শংকৰদেৱ শিক্ষা নিকেতনৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। এছিষ্টেণ্ট প্ৰফেচৰৰ বিভাগত টোটেল 10টা পোষ্ট মুকলি কৰিছে। ছাবজেক্ট ৱাইজ পোষ্টসমূহ ভাগ কৰি দিয়া হৈছে। হিষ্টৰী 2টা, জিঅ'গ্ৰাফিত 2টা, পলিটিকেল ছায়েন্সত 2টা, ইকনমিক্সত 2টা আৰু ছ'চিয়লজিত 2টা। তো টোটেল 10টা পোষ্ট মুকলি কৰা হৈছে। তো যিসকল গহপুৰবাসী তেওঁলোকে যদি এই ভিডিঅ'টো চাই আছে ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব গহপুৰৰ লোকেশ্যনৰসকলে। দৰমহা আপোনালোকক দিয়া হ'ব নিগেটিবল এজ পাৰ এক্সপিৰিয়েঞ্চ উইথ ফ্ৰী ফুড এণ্ড লডিং।
তো ইয়াতে আপোনালোকক কিমান দৰমহা দিয়া হ'ব এই জবটো কৰাৰ বাবদ মেনশ্যন কৰা হোৱা নাই এক্সপিৰিয়েন্সৰ ওপৰত ভিত্তি কৰি আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব ইয়াৰ লগতে থকা আৰু খোৱা ফ্ৰী পাই যাব শিক্ষাগত অৰ্হতা PhD কৰা কেণ্ডিডেট বিচাৰিছে লগতে নেট স্লেট কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব এক্সপিৰিয়েন্স ইয়াতে বিচৰা হৈছে মিনিমাম 3 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব তাতকৈ অধিক এক্সপিৰিয়েন্স থকা হলে আবেদন কৰিব পাৰিব আৰু যিসকলৰ এক্সপিৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব এপ্লিকেশন ফিজ নীল পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে 8876042908 আনটো হৈছে 9957354327 এই নম্বৰ দুইটাত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধুবান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে তিনিচুকীয়া জুডিচিয়াৰী ৰিক্ৰুইটমেন্ট 2026 তিনিচুকীয়া লোকেশনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জুডিচিয়াল মেজিষ্ট্ৰেটৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে তিনিচুকীয়া লোকেশনত ইয়াতে 5টা পোষ্ট মুকলি কৰা হৈছে টোটেল পিয়ন আৰু ক্লিনাৰ সাফাই কৰ্মচাৰী বিভাগত পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে পিয়নৰ বিভাগত টোটেল 3টা পোষ্ট মুকলি কৰিছে আনৰিজাৰ্ভ সকলৰ কাৰণে 2টা পোষ্ট OBC MOBC সকলৰ কাৰণে এটা দৰমহা আপোনালোকক দিয়া হ'ব 12 ৰ পৰা 52000 টকা প্ৰতি মাহে দৰমহা ইয়াৰ লগতে গেট পে পাই যাব 3900 টকাকৈ সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ক্লিনাৰ সাফাই কৰ্মচাৰী বিভাগত ইয়াতে 2টা পোষ্ট মুকলি কৰিছে আনৰিজাৰ্ভ কেণ্ডিডেট সকলৰ কাৰণে 2টা পোষ্ট মুকলি কৰা হৈছে স্যালাৰি আপোনালোকক দিয়া হ'ব 12 ৰ পৰা 52000 টকা ইয়াৰ লগতে গেট পে পাই যাব 3900 টকা এলিজিবিলিটি ক্ৰাইটেৰিয়া সমূহ হৈছে সিটিজেনশিপ হ'ব লাগিব ইণ্ডিয়া সিটিজেনশিপ সকলে আবেদন কৰিব পাৰিব 5 ৰ পৰা 9 বছৰ ইণ্ডিয়াত থকা আপোনালোকৰ ৰেকৰ্ড থাকিব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচনত আপোনালোকৰ নাম থাকিব লাগিব আৰু যিখন আপোনালোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ড সেই কাৰ্ডখন আপডেটেড ৰিনিউৱেল কৰা হ'ব লাগিব পুৰণা হলে নহব আপডেটেড এক্সচেঞ্জ কাৰ্ড হ'ব লাগিব এজ লিমিট 18 ৰ পৰা 40 বছৰলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এজ সিলেকশন পাই যাব গভৰ্ণমেন্টৰ আন্ডাৰত যিখিনি কেটেগৰী যিমান বছৰলৈকে এজ সিলেকশন পায় সেইমতে আপোনালোকে এজ সিলেকশন পাই যাব শিক্ষাগত অৰ্হতা বিচৰা হৈছে 8 পাছৰ পৰা মেট্ৰিক পাছ হাই সেকেন্ডাৰী পাছ তো দুই সকলে আবেদন কৰিব পাৰিব 8 পাছৰ পৰা মেট্ৰিক হাই সেকেন্ডাৰী পাছলৈকে যিসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পোষ্টটোৰ কাৰণে আপোনালোকে অফলাইন যোগে আবেদন কৰিব লাগিব ইয়াতে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে এপ্লিকেশন ফৰ্ম ফিল কৰিব লাগিব গেজেটেড ষ্টেণ্ডাৰ্ড এপ্লিকেশন ফৰ্ম ফিল কৰি তাতে আপোনালোকৰ এটেচ কৰি দিব লাগিব পাছপোৰ্ট সাইজৰ 2 কপি ফটো ইয়াৰ লগতে এজ কোৱালিফিকেশনৰ সাৰ্টিফিকেট এজৰ কাৰণে আপোনালোকে আধাৰ কাৰ্ড দিব পাৰে বা পেন কাৰ্ড দিব পাৰে কাষ্ট সাৰ্টিফিকেট দিব লাগিব ভ্যালিড এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন কাৰ্ড এক্সপিৰিয়েন্স যদি আছে এক্সপিৰিয়েন্সৰ কাৰ্ড বা যদি নাই নিদিলেও কোনো কথা নাই তো এই গোটেই ডকুমেন্টখিনি আপোনালোকে ফৰ্মখনৰ লগত এটেচ কৰি লগতে 2 কপি পাছপোৰ্ট সাইজৰ ফটো দি আৰু যোনটো মোবাইল নম্বৰ আপোনালোকৰ এক্টিভ আছে সেই মোবাইল নম্বৰটো এপ্লিকেশন ফৰ্মত ভৰাই দিব আপোনালোকে যাতে আপোনালোকক কন্টাক্ট কৰিব লগা হলে কন্টাক্ট কৰিব পাৰে এই গুটেখিনি আপোনালোকে এটা এনভেলপত ভৰাই তলতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছটোত বাই পোষ্ট কৰি এই পোষ্টটোৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব এতিয়া আপোনালোকে যিখন আপোনালোকক ষ্টেণ্ডাৰ্ড ফৰ্মৰ কথা কৈছো সেই ফৰ্মখন আপোনালোকে ক'ৰ পৰা ডাউনলোড কৰিব পাৰিব মই ভিডিঅ'ত কম তাৰ বাবে অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব ভিডিঅ'টো ফৰ্মখন আপোনালোকে ডাউনলোড কৰিবলৈ ইয়াতে লিংক দিয়া আছে এপ্লিকেশন ফৰ্ম লিংক তো সাইডতে যোনটো ক্লিক আছে ইয়াতে আপোনালোকে ক্লিক কৰি ইয়াৰ যোনখন এপ্লিকেশন ষ্টেণ্ডাৰ্ড ফৰ্ম সেই ফৰ্মখন ডাউনলোড কৰি প্ৰিন্ট আউট কৰি ল'ব আৰু ইয়াৰ যোনটো এডভাৰটাইজমেন্ট ডিটেইলছ আপোনালোকে যদি চাব বিচাৰে লিংকত ক্লিক কৰি চাব পাৰিব
লগতে অফিচিয়েল ৱেবছাইটত যদি ভিজিট কৰিব বিচাৰে আপোনালোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব পাৰিব গোটেই লিংকসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব তাতে আপোনালোকে ভিজিট কৰি এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ল'ব মোৰ ভিডিঅ'ৰ তলতে আপোনালোকে গোটেই লিংকসমূহ পাই যাব ষ্টাৰ্ট ডেটটো হৈছে 10 জুনৰ পৰা ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট দিয়া হৈছে 25 জুনলৈকে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগত আপোনালোকৰ পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব তিনিচুকীয়াসকলে ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া এপ্ৰেণ্টিছ ৰিক্ৰুইটমেণ্ট তো এই পোষ্টটো মুকলি কৰা হৈছে চেন্ট্ৰেল বেংকৰ ফালৰ পৰা এপ্ৰেণ্টিছ বিভাগত পোষ্টটো মুকলি কৰিছে টোটেল 4500টা সিট মুকলি কৰা হৈছে অসমৰ কাৰণে 118টা সিট মুকলি কৰিছে কেটেগৰী ওয়াইজ পোষ্টসমূহ ভাগ কৰি দিয়া হৈছে এসসি সকলৰ কাৰণে 700টা পোষ্ট আৰু এসটি সকলৰ কাৰণে 393টা ওবিসি সকলৰ কাৰণে 1049টা ইডব্লিউএছ সকলৰ কাৰণে 454টা আৰু ইউআৰ সকলৰ কাৰণে 1903টা ইয়াতে আপোনালোকক ট্ৰেইনিং লোৱা হ'ব 12 মান্থৰ 12 মান্থৰ এটা ট্ৰেইনিং দিয়া হ'ব ট্ৰেইনিং পিৰিয়ডটো হৈছে 12 মান্থ ৰেজিষ্ট্ৰেচন কৰিব লাগিব যিসকল ক্যান্ডিডেটে ৰেজিষ্ট্ৰেচন কৰা নাই NATS পোৰ্টেলত গৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব এলিজিবল ক্যান্ডিডেট সকলে আৰু যোনসকল এলিজিবল হয় তেওঁলোককহে আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকৰ স্যালাৰি দিয়া হ'ব এলিজিবল ক্যান্ডিডেট সকলে দৰমহা পাব 15000 টকা প্ৰতি মাহে দৰমহা সিটো ট্ৰেইনিং পিৰিয়ডত আপোনালোকক 15000 কে দিয়া হ'ব আদাৰ এলাউন্স বেনিফিট সমূহ ট্ৰেইনিং পিৰিয়ডত দিয়া নহয় তাৰ পিছত আপোনালোকে যেতিয়া জয়নিং কৰিব তেতিয়া আপোনালোকৰ আদাৰ এলাউন্স বেনিফিটৰ লগতে যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব ইয়াৰ লগতে আপোনালোকৰ সাৰ্টিফিকেট বিচৰা হৈছে এপ্ৰেণ্টিছশ্বিপৰ ট্ৰেইনিংৰ সাৰ্টিফিকেট থাকিব লাগিব আৰু ডিস্ট্ৰিক্ট ওয়াইজ পোষ্টসমূহ ভাগ কৰি দিয়া হৈছে বাজিলত এটা বাক্সাত 3টা বৰপেটাত 3টা বিশ্বনাথত এটা বঙাইগাঁৱত এটা চিৰাঙত 4টা দৰঙত 4টা ধুবুৰীত এটা গোৱালপাৰাত 5টা কামৰূপত এটা কামৰূপ মেট্ৰত 2টা কামৰূপ ৰুৰেলত 10টা কোকৰাঝাৰত 2টা নলবাৰীত 6টা শোণিতপুৰত 6টা উদালগুৰিত 4টা কাছাৰত 7টা হাইলাকান্দিত 2টা কামৰূপ মেট্ৰত 15টা কৰিমগঞ্জত 4টা ধেমাজিত এটা ডিব্ৰুগড়ত 8টা ডিমা হাছাওত এটা গোলাঘাটত 2টা হুজাইত এটা যোৰহাটত 3টা কাৰ্বি আংলঙত 2টা লখিমপুৰত এটা মৰিগাঁৱত এটা নগাঁৱত 3টা শিৱসাগৰত এটা আৰু তিনচুকীয়াত 6টা এইসমূহ টোটেল পোষ্টসমূহ এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে 20ৰ পৰা 28 বছৰলৈকে যিসকল ক্যান্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এজ সিলেকশন পাই যাব শেডিউল কাষ্ট শেডিউল ট্ৰাইব সকলে 5 বছৰ আদাৰ বেকৱাৰ্ড ক্লাছ সকলে 3 বছৰ PWBD UR EWS সকলে 10 বছৰ PWBD OBC সকলে 13 বছৰ PWBD SC ST সকলে 15 বছৰকৈ এজ সিলেকশন পাই যাব ইয়াৰ লগতে শিক্ষাগত অৰ্হতা বিচৰা হৈছে ডিগ্ৰী গ্ৰেজুৱেট যি সকলে ডিগ্ৰী বা গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব আৰু লোকেল ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্ট বিচৰা হৈছে তো ষ্টেটৰ যিটো লোকেল ল্যাঙ্গুৱেজ সেই ল্যাঙ্গুৱেজৰ ওপৰত আপোনালোকে পঢ়িব পৰা লিখিব পৰা ক'ব পৰা গোটেইখিনি ভালদৰে জানিব লাগিব আৰু এই জবটো আবেদন কৰাৰ বাবদ আপোনালোকে এটা এপ্লিকেশ্যন ফিজ পে কৰিব লাগিব সকলোৱে PWBD ট্ৰেন্সজেন্ডাৰ সকলে 236 টকা ইয়াৰ লগতে GST প্লাস হ'ব 18% এক্সট্ৰা GST চাৰ্জ ইয়াতে আপোনালোকে পে কৰিব লাগিব 236 টকা যেটো ফিজ ইয়াৰ লগত 18% এক্সট্ৰা GST পে কৰি এটা ফিজ পে কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব SC ST সকলৰ কাৰণে 236 টকা প্লাস 18% GST এক্সট্ৰা চাৰ্জ জেনেৰেল EWS OBC ফিমেল সকলৰ কাৰণে 708 টকা আৰু জেনেৰেল EWS OBC মেল সকলৰ কাৰণে 944 টকা তো এটা যোনটো এপ্লিকেশ্যন ফিজ ইয়াৰ লগতে GST 18% এক্সট্ৰা চাৰ্জ আপোনালোকে পে কৰি জবটোৰ কাৰণে আবেদন কৰিব লাগিব আবেদন কৰাৰ পিছত আপোনালোকৰ যোনটো সিলেকশন প্ৰসেস সিলেকশন কেনেকৈ কৰা হ'ব হেতু ইয়াতে মেনশন কৰা হৈছে প্ৰথম আপোনালোকক অনলাইন যোগে এটা এক্সাম লোৱা হ'ব MCQ টাইপৰ অনলাইন এক্সামিনেশন হ'ব আৰু সেকেন্ড টেষ্টটো লোৱা হ'ব লোকেল ল্যাঙ্গুৱেজৰ ওপৰত অনলাইন এক্সামৰ কাৰণে যিখিনি পঢ়িব লাগিব এই গুটেখিনি ইয়াতে মেনশন কৰা হৈছে সাবজেক্ট সমূহ হৈছে জেনাৰেল ফাইনান্সিয়েল এৱাৰনেস ইয়াতে 20টা কোৱেশ্চন 20 মাৰ্ক আহিব কোয়ান্টিটেটিভ এণ্ড ৰিজনিং এপিটিউড 20টা কোৱেশ্চন 20 মাৰ্ক কম্পিউটাৰ নলেজৰ ওপৰত 20টা কোৱেশ্চন 20 মাৰ্ক জেনাৰেল ইংলিছত 20টা কোৱেশ্চন 20 মাৰ্ক আৰু চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া প্ৰডাক্টছ এণ্ড সাৰ্ভিসৰ ওপৰত 20টা কোৱেশ্চন 20 মাৰ্ক আহিব টোটেল
100টা কুৱেশ্যন 100 মাৰ্ক আৰু 60 মিনিট সময় দিয়া হ'ব তো আপোনালোকে 60 মিনিটৰ ভিতৰত 100 নম্বৰ পৰীক্ষাটো কমপ্লিট কৰিব লাগিব আৰু নো নিগেটিভ মাৰ্ক ইয়াতে কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে যদি আপোনালোকে পৰীক্ষাটো ভালদৰে দি পাছ কৰিব পাৰে এই জবটো কৰি থাকিব পাৰিব তাৰ পিছতে আপোনালোকক টেষ্টটো লোৱা হ'ব লোকেল ল্যাঙ্গুৱেজৰ ওপৰত লোকেল ল্যাঙ্গুৱেজৰ ওপৰত 10 পাস বা 12 পাস কৰোতে যিসমূহ ল্যাঙ্গুৱেজ আছিল পৰীক্ষা দিছিলে তো ষ্টেটৰ ল্যাঙ্গুৱেজ লোকেল ল্যাঙ্গুৱেজ সেই ল্যাঙ্গুৱেজৰ ওপৰত আপোনালোকৰ টেষ্ট লোৱা হ'ব ইয়াৰ পিছতে আপোনালোকক সিলেক্ট কৰা হ'ব তো পোষ্টৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে তললৈ স্ক্ৰল ডাউন কৰি আহিব ইয়াতে দেখিব অনলাইন এপ্লিকেশন ফৰ্ম তো সাইডতে ক্লিক হিয়াৰ দিয়া আছে তাতে ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব ভিডিওৰ ডেসক্ৰিপচনত ইয়াৰ লিংকটো দিয়া থাকিব তাতে গৈ ডাইৰেক্ট ক্লিক কৰি আবেদন কৰি ল'ব এডভাৰটাইজমেন্ট ডিটেইলছটো চাব বিচাৰিলে চাব পাৰিব আৰু অফিচিয়েল যোনটো ৱেবসাইট তাতে আপোনালোকে ভিজিট কৰিও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্টাৰ্টিং ডেটটো হৈছে 12 জুনৰ পৰা এপ্লাই আৰম্ভ হৈছে লাষ্ট ডেট দিয়া হৈছে 22 জুনলৈকে আৰু ইয়াৰ কাৰণে যোনটো অনলাইন এক্সামিনেশ্যন লোৱা হ'ব জুলাই মাহতে আপোনালোকৰ জুলাই ফাৰ্ষ্ট উইকতে পৰীক্ষাটো লোৱা হ'ব কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব ইয়াতে যোনটো আপোনালোকে অনলাইন এপ্লিকেশন ফৰ্মটো লিংকটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নেদৰ এটা ইন্টাৰফেস আহিব ইয়াতে আপোনালোকৰ প্ৰথম যোনটো নটিফিকেশন দেখিছে প্ৰথম ইয়াতে এই প্ৰথম নটিফিকেশনটো তে আপোনালোকে আবেদন কৰিব লাগিব ক্লিক হিয়াৰ মোৰ ডিটেইলছ তো ইয়াতে আপোনালোকে ক্লিক কৰি সফটৱেৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব আৰু তলতে যোনটো ক্লিক ফ্ৰম ৰেজিষ্ট্ৰেচন অন NATS নাটস তো এইটোতে আপোনালোকে ক্লিক কৰি প্ৰথম ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰেজিষ্ট্ৰেচন কৰাৰ পিছত এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ আগৰ যোনটো পোষ্ট স্ট্যান্ডাৰ্ড ফৰ্মখন কেনেদৰে আহিব তো স্ট্যান্ডাৰ্ড ফৰ্মখন আপোনালোকৰ এনেদৰে এখন স্ট্যান্ডাৰ্ড ফৰ্ম ওলাব এই ফৰ্মখন ডাউনলোড কৰি এই গোটেইখিনি ইয়াতে যি লিখা আছে ভালদৰে পঢ়ি আপোনালোকে গোটেইখিনি ফিল কৰি পেলাই বাই পোষ্ট কৰি 3 নম্বৰ পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে দুইটা পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যিসকল ইন্টাৰেষ্টেড হয় আৰু পোষ্ট কেটাৰ কাৰণে যদি আপোনালোকৰ ইন্টাৰভিউ কাৰণে মাতা হয় ইন্টাৰভিউ আপোনালোকে দিবলৈ যাব আৰু ইয়াতে যোনটো লাষ্টৰ পোষ্ট অনলাইন এক্সামিনেশ্যন লোৱা হ'ব জুলাই ফাৰ্ষ্ট উইকতে তো এক্সামটো ভালদৰে দি পাছ কৰিব যদি পাৰে পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ